ইমান হাঁহি ফুৰ্তিৰে উৰুলি দিছে দিছে আপোনালোকে এটা ভাল খবৰ পাব হাজু। আমি হাজু দৰা ঘৰীয়া আৰু শুৱালকুচি কইনা ঘৰীয়া। ভাল পাম, বিয়াত মাতিলে মৰি যাম। দিছ ইজ এ মেৰেজ অফ কনভিনিয়েন্স। আমাৰ হাজুবাসী আমি বহুত উৎফুল্লিত হৈ পৰিছোঁ, কাৰণ শুৱালকুচি বয়ন শিল্পৰ প্ৰাণকেন্দ্ৰস্বৰূপ পাট মুগাৰ। গতিকে আমাৰ হাজু সমষ্টিৰ লগত শুৱালকুচি সংলগ্ন হোৱাৰ কাৰণে আমি গৌৰৱান্বিত হৈ পৰিছোঁ। আৰু তাৰ লগে লগে আমাৰ এনেকুৱা লাগিছে যেন আমি হাজু দৰা ঘৰীয়া আৰু শুৱালকুচি কইনা ঘৰীয়া, যেন আমি এতিয়া কইনাক আদৰি লৈছোঁ। গতিকে হাজু শুৱালকুচি সমষ্টি, গতিকে দিছ ইজ এ মেৰেজ অফ কনভিনিয়েন্স। গতিকে সকলোৱে এতিয়া মানে উৰুলিয়া আদৰি লৈছে হাজু শুৱালকুচি। যিটো সময়ত সমষ্টি নিৰ্ধাৰণ প্ৰক্ৰিয়াত সমগ্ৰ হাজুবাসীৰাই দূষিত হৈ আছে, কাৰণ হাজু সমষ্টি বৰপেটা লোকসভাত অন্তৰ্ভুক্ত কৰিছে, আধা সংখ্যক ভোটাৰ ৰঙীয়া বিধানসভাত কৰিছে, আৰু ধৰি লওক অনুসূচিত জাতিৰ বাবে সংৰক্ষণ কৰিছে। এই বিভিন্ন বিষয়ক লৈ যেতিয়া হাজুবাসীৰাই দূষিত হৈছে, সেইখিনি সময়ত খুব আচৰিত লাগিল। স্থানীয় বিধায়কগৰাকী খুব হাঁহি ফূৰ্তিৰে যোৱাকালি মই সংবাদ মাধ্যমত দেখিবলৈ পালোঁ, তেখেতে কিবা দৰা কইনাক কিবা উৰুলো দিছে, হয়তো তেখেতৰ তাত পখিলা পৰিছে কিবা শুৱালকুচি। হয়তো নতুনকৈ আপোনালোকে হাজুবাসী ৰাইজে বিধায়কগৰাকীয়ে ভাল খবৰ হয়তো পাব, কিবা বোৱাৰী জোঁৱাই সেইবিলাক কথা কৈছে, উৰুলি দিছে, তাৰমানে নিশ্চয় গাত পখিলা পৰিছে কিবা। তেওঁতো গম পাইছে হয়তো বিধায়ক হ'ব নোৱাৰোঁ, বিধায়ক তেওঁ হ'ব নোৱাৰোঁ, গতিকে এতিয়া হয়তো বৈবাহিক জীৱন এটা আৰম্ভ কৰিব কাৰণে এই ধৰণৰ ইমান দূষিত অৱস্থাত যদি বিধায়কগৰাকীয়ে ইমান হাঁহি ফূৰ্তিৰে উৰুলি দিছে দিছে আপোনালোকে এটা ভাল খবৰ পাব হাজুবাসী ৰাইজ। ৰাজনৈতিক জীৱন হয়তো সমাপ্ত কৰিব, যাৰ কাৰণে এই ধৰণৰ প্ৰচাৰত নামিছে বুলি মই ভাবোঁ। আৰু এইটো বাকী আৰু আপোনালোকে ভাল খবৰটো সোনকালে বিধায়কগৰাকীক সোধক, পাই যাব লাগে। উৰুলি ক'ত দিয়ে? আপোনালোকে সংবাদ মাধ্যমে উৰুলি দিয়া দেখাইছে, পিছফালে মহিলাবিলাক আছে, শুৱালকুচিৰ কথা কৈছে, জোঁৱাই হ'ব বোৱাৰী হ'ব, সেইবোৰ কথা কোনে কৈছে? যাৰ গাত পখিলা পৰে, যাৰ বৈবাহিক জীৱন আৰম্ভ হ'ব, সেইসকলেহে কয় ভাল পাম, বিয়াত মাতিলে মৰি যাম। স্থানীয় বিধায়ক সুমন হৰিপ্ৰিয়াৰ কথা কৈ আছোঁ, গাত পখিলা পৰিছে হয়তো বৈবাহিক জীৱন আৰম্ভ কৰিব, বিধায়কটো হ'ব নোৱাৰে, বিয়াত মাতিলে যাম দিয়ক, আপোনালোককো মাতিব। আপুনি চাই আছে ND24, সর্বশ্রেষ্ঠ নহয় সর্বোত্তমৰ দৌৰ।